মাসুংখা এভরিওয়ান মই লক্ষ্য পুনৰবাৰ আপোনাৰ চেনেললৈ স্বাগতম জনাইছো এক্সাম দিয়ার দিনাখন এক্সামৰ সেন্টাৰত হোমৱৰ পিছত এক্সামৰ ৰুমত হোমৱৰ পিছত আপোনালোকৰ এক্সাম দিয়ার আগ মুহূৰ্তত ভয় বা ভয়ত বা মাইণ্ডটো ব্লেংক হৈ যায় নেকি গাটো গৰম হৈ যায় নেকি যে একদম ভয়ত কিবা হৈ যোৱা টাইপৰ যে আপুনি যিখিনি পঢ়ি আছিলে গোটেইখিনি পাহৰি যোৱা টাইপ মাইণ্ডটো একেবাৰে ব্লেংক হৈ যোৱা টাইপ তেনেকুৱা ধৰণৰ হয় নেকি যদিহে হয় তাৰ সম্পৰ্কে ডিছকাছ কৰিম যে কি আমি চিটুৱেশ্যন অৱলম্বন কৰিব পাৰোঁ কি চলিউশ্যন অৱলম্বন কৰিব পাৰোঁ যে আমি সেই চিটুৱেশ্যনটো আমি ঠিক কৰিব পাৰোঁ আৰু দুই নম্বৰ প্ৰশ্নটো হ'ল যে কুৱেশ্যন পেপাৰখন দেখি পিনি আপোনাৰ ভয়ত ছেম চিটুৱেশ্যন হয় নেকি যে কুৱেশ্যন পেপাৰখন মেলা লগালক আপোনাৰ ভয় ভাৱ আহে গাটো গৰম হৈ যায় ভয়ত মাইণ্ডটো ব্লেংক হৈ যায় এনেকুৱা চিটুৱেশ্যন হয় নেকি মোৰ লগতে এনেকুৱা আগতে হৈছে বহুবাৰ যে একদম ভয়তে কুৱেশ্যন পেপাৰখন পোৱাৰ আগ মুহূৰ্ততে ভয়তে কাণটো গৰম হৈ যায় গাটো গৰম হৈ যায় একদম মাইণ্ডটো অলপ ব্লেংক টাইপৰ হয় চ' আমি কি কি অৱলম্বন কৰিব লাগিব চলিউশ্যনটো আৰু লগতে টান কুৱেশ্যন দেখাৰ পিছত টান কুৱেশ্যন কিছুমান চব প্ৰশ্ন পেপাৰ টান প্ৰশ্ন থাকিবই চ' টান প্ৰশ্ন দেখাৰ পিছত ইজি কুৱেশ্যনবিলাকো কৰিব নোৱাৰা টাইপ হয় নেকি এনেকুৱা ধৰণৰ যদি চিটুৱেশ্যন হয় আমি ডিছকাছ কৰিম সকলোবিলাক প্ৰথম কথা যে এক্সাম দিয়াৰ আগমুহূৰ্তত অৰ্থাৎ এতিয়ালৈকে বৰ্তমানলৈকে আপোনালোকে কুৱেশ্যন পেপাৰ পোৱা নাই এক্সাম চেণ্টাৰত এক্সামৰ ৰুমত আপোনালোকে মাত্ৰ বহিছেহে মাত্ৰ আপোনালোকে নিজৰ ছিটত বহিছে সেই মুহূৰ্তত গোটেই চিটুৱেশ্যন দেখি পিনি আপোনালোকৰ ভয়ত বা মাইণ্ডটো ব্লেংক হৈ যোৱা টাইপ এনেকুৱা হয় নেকি যদিহে আনচাৰটো য়েছ হয় আপোনালোকে ফাৰ্ষ্টত নিজকে ৰিলেক্স কৰিব লাগিব নিজকে আপোনালোকে যিটো চিটুৱেশ্যন আছে যিটো লেভেলত আছে বৰ্তমান আপোনালোকে ভয় খাই থকা মানে আপোনালোকে গ্ৰাউণ্ড লেভেলত নাই মই এইটো যোৱাকালিও আপোনালোকৰ সৈতে ডিছকাছ কৰিছোঁ আপোনালোকে নিজকে গ্ৰাউণ্ড লেভেললৈ আনিব লাগিব গ্ৰাউণ্ড লেভেললৈ আনিবলৈ হ'লে ফাৰ্ষ্টত আপোনালোকে কি কৰিব যে চকু দুটা মুদি দিব নিজৰ চকু দুটা বন্ধ কৰি পিনি ৰিলেক্স ফিল কৰি পিনি আপোনালোকে মাত্ৰ 10 ছেকেণ্ড বা আপোনালোকে 20 ছেকেণ্ডৰ কাৰণে বেছি সময় নহয় কুৱেশ্যন পেপাৰ আপোনালোকৰ হাতত পোৱা নাই মাত্ৰ 20 ছেকেণ্ডৰ কাৰণে আপোনালোকে কি কৰিব চকুকেইটা বন্ধ কৰি দীঘলকৈ উশাহ ল'ব লাহেকৈ এৰি দিব এতিয়াও আপোনালোকে কৰি চাব পাৰে আপোনালোকে ৰিলেক্স ফিল কৰিব দীঘলকৈ উশাহ লৈ পিনি উশাহটো কনচেনট্ৰেট কৰিব আৰু লাহে লাহে এৰি দিব চ' সেনেকৈ আপোনালোকে মাত্ৰ 20 ছেকেণ্ড কৰিব আপোনালোকে দেখিব যে আপোনালোকে ৰিলেক্স ফিল কৰিছে আপোনালোকৰ ভয় ভাৱটো লাহে লাহে নাইকিয়া হৈ গ'ল আপোনালোকৰ মাইণ্ডটো যে ব্লেংক হৈ গৈছিলে গাটো যে গৰম হৈ গৈছিলে সেইটো লাহে লাহে আপোনালোকৰ নাইকিয়া হৈ গ'ল কাৰণ এই চিটুৱেশ্যনৰ পৰা এইটো মই অৱলম্বন কৰি পিনি 20-30 ছেকেণ্ডৰ কাৰণে মই নিজকে নিজৰ উশাহটো কনচেনট্ৰেট কৰি লাহে লাহে দীঘলকৈ উশাহ লৈ লাহে লাহে এৰি পিনি মই নিজকে ভালকৈ এক্সাম দিছোঁ আৰু এক্সাম ক্লিয়াৰো হৈছে চ' আপোনালোকে নিজে বৰ্তমানে যদি কৰিছে আপোনালোকে নিজে অনুভৱ কৰিব পাৰিব যে আপোনালোকে ৰিলেক্স ফিল কৰিছে আৰু আপোনালোকে বৰ্তমান একেবাৰে আপোনালোকৰ মাইণ্ডটো একটিভ হৈ গৈছে যিটো আপোনাৰ পাহৰি যোৱা টাইপ হৈছিলে সকলোবিলাক একটিভ হৈ গৈছে প্ৰথম কথা সেইটো আৰু ছেকেণ্ড পেপাৰ হ'ল যে কুৱেশ্যন পেপাৰখন দেখি পিনি আপোনাৰ ভয়ত মাইণ্ডটো ব্লেংক হৈ যায় নেকি চ' কুৱেশ্যন পেপাৰখন দুটা কথা আছে ইয়াত বহুতে কয় যে কুৱেশ্যন পেপাৰখন আৰম্ভণিতে সকলো চাব লাগে যিমান কুৱেশ্যন পেপাৰ আছে কি কি প্ৰশ্ন আছে সকলোবিলাক চাব লাগে অল কুৱেশ্যন চাব লাগে আমি সৰুৰ পৰা শুনি আহিছোঁ যে প্ৰথমত সকলোবিলাক প্ৰশ্ন চাব লাগে কিন্তু মই আপোনালোকক কওঁ যে প্ৰথমত সকলোবিলাক প্ৰশ্ন আপোনালোকে নাচাব কুৱেশ্যন পেপাৰখনত যিখিনি প্ৰশ্ন আছে অল কুৱেশ্যন কেতিয়াও সম্পূৰ্ণ প্ৰশ্ন নাচাব বাৰে বাৰে মই ৰিপিট কৰি কৈছোঁ কিয় চাব নালাগে মই সেইটো ৰিজনো দিম এতিয়া আপোনালোকে চাওক কিয় চাব নালাগে কাৰণটো হ'ল যে এতিয়া ধৰক আপোনালোকৰ জি এছ পাৰ্টটো ষ্ট্ৰং জি এছ মানে জেনেৰেল ষ্টাডিজ পাৰ্টটো ষ্ট্ৰং বা জি কে পাৰ্টটো আপোনালোকৰ ষ্ট্ৰং আপোনালোকে কুৱেশ্যনবিলাক পাৰে কিন্তু অল কুৱেশ্যন চোৱাৰ লগত আপোনাৰ মেথছৰ কুৱেশ্যনবিলাক আপোনালোকৰ কাৰণে কিছু টান আছিলে চ' সেই টান কুৱেশ্যনটো দেখাৰ পিছত এবাৰ আপোনালোকে টান কুৱেশ্যনটো দেখিলে যে এটা দুটা কুৱেশ্যন আপোনালোকে কৰিব পৰা নাই মেথছৰ চ' সেই নোৱাৰা প্ৰশ্নটোৱে আপোনালোকৰ মাইণ্ডত আহি থাকিব বেলেগ প্ৰশ্ন কৰা টাইমতো বা আপোনালোকে ৰিজনিং কৰি আছে সেই সময়তো সেই নোৱাৰা টান কুৱেশ্যন দুটাই আপোনালোকে মনলৈ আহি থাকিব সেইকাৰণে কেতিয়াও সকলো প্ৰশ্ন চাব নালাগে কেতিয়াও যাৰ বহুত কনফিডেণ্ট আছে যে হয় 100% মই এটেম্প কৰিব পাৰিম মই 100% চিলেবাছ কভাৰ কৰি আহিছোঁ বহুত বেছি ৰিভিজন কৰি আহিছোঁ তেখেতসকলে চাব পাৰে গোটেই প্ৰশ্নবিলাক কিন্তু বাকীসকলে কেতিয়াও সকলো প্ৰশ্ন আৰম্ভণিতে চাই নিদিব ষ্টাৰ্ট কৰিব আপোনালোকৰ ফেভৰেট ছাবজেক্টৰ পৰা আপোনালোকৰ যিটো ছাবজেক্ট আপোনালোকে ভাল পায় ধৰি লৈছোঁ কিছু লোকে মেথছ ভাল পায় এতিয়া চাব আপোনালোকে কুৱেশ্যন পেপাৰখন 4টা ছেটত থাকে পি কিউ আৰ এছ বুলি 4টা ছেটত থাকে কিছু লোকে প্ৰথমত জি এছ পাৰ্টটো পাব 1 নম্বৰ প্ৰশ্নত জেনেৰেল নলেজৰ পৰা ষ্টাৰ্ট হ'ব কিছু লোকৰ মেথছৰ পৰা আৰম্ভ হ'ব কিছু লোকৰ ইংলিছৰ পৰা আৰম্ভ হ'ব কিছু লোকৰ ৰিজনিঙৰ পৰা আৰম্ভ হ'ব সকলোৰে বেলেগ বেলেগৰ পৰা 1 নম্বৰৰ পৰা আৰম্ভ হ'ব আৰু এনেকুৱা নহয় যে আপোনালোকে 1 নম্বৰত যিটো প্ৰশ্ন আছে সেইটোৱে ফাৰ্ষ্টত কৰিব লাগে একেবাৰে আৰম্ভণিৰ পৰা কৰিব লাগে আপোনালোকৰ যিটো ফেভৰেট ছাবজেক্ট হয় যিসকলে মেথছ ভাল পায় যদিহে মেথছটো 35 নম্বৰ প্ৰশ্নৰ পৰা আছে আপোনালোকে 35 নম্বৰ প্ৰশ্নৰ পৰা আৰম্ভ কৰক আৰম্ভণিখিনি এৰি দিয়ক যদি আপুনি ইংলিছ ভাল পায় বা যদিহে আপোনালোকে জি এছ ভাল পায় জেনেৰেল নলেজ ভাল পায় আপোনালোকে জেনেৰেল নলেজ পাৰ্টটো ষ্টাৰ্ট কৰক যদি আপোনালোকৰ 50 নম্বৰ প্ৰশ্নৰ পৰা থাকে আপোনালোকৰ ফেভৰেট ছাবজেক্টটো 50 নম্বৰ প্ৰশ্নৰ পৰা আৰম্ভ কৰক কিন্তু আৰম্ভণি সদায় আপোনালোকে নিজৰ ফেভৰেট ছাবজেক্টৰ পৰাই কৰিব কাৰণ তেতিয়া কি হ'ব আপোনালোকে ফেভৰেট ছাবজেক্ট মানে সেইটো ছাবজেক্ট আপোনালোকে ভাল পায়
তাৰ ওপৰত আপোনালোকে ভালকে নলেজ আছে সো হেগিলা প্ৰশ্ন আপোনালোকে এটেম্প্ট কৰিব পাৰিব আৰু যেতিয়া আপোনালোকে নিজে কনফিডেন্ট ফিল কৰিব হেবিলা কৰিব পৰা পিছত আপোনালোকে কনফিডেন্ট ফিল কৰিব গতিকে আৰম্ভণিতে হলে নিজৰ ফেভৰেট সাবজেক্টৰ পৰা আৰম্ভ কৰিব ডাইৰেক্টলি আপোনালোকে যদি মেথছটো ভাল নাপায় মেথছৰ পৰা ডাইৰেক্টলি আৰম্ভ নকৰিব যদি কোৱেশ্যন নম্বৰ 1 টো মেথছত যদিও থাকে আৰম্ভ নকৰিব নিজৰ ফেভৰেট সাবজেক্টটো আৰম্ভ কৰিব হেতু যিটো নম্বৰ যে নম্বৰ প্ৰশ্নতে নাথাক কিয় নিশ্চয় বুজি পাইছে মই কি ক'ব বিচাৰিছোঁ যে সদায় ফেভৰেট ছাবজেক্টটো ষ্টাৰ্ট কৰিব লাগে আৰু আৰম্ভণিতে সকলো প্ৰশ্ন কেতিয়াও চাব নালাগে অল কুৱেশ্যন চাব নালাগে সেইডোখৰলৈকে গম পাইছে নিশ্চয় তাৰ নেক্সট টান কুৱেশ্যন দেখি পিনি ইজি কুৱেশ্যনো কৰিব নোৱাৰা এইটো বহুতে কয় এইটো বহুতে কয় যে কুৱেশ্যনখিনি ইজি আছিলে কুৱেশ্যনখিনি ইজি আছিলে কিন্তু মোৰ কি হ'ল কিছুমান টান কুৱেশ্যনত লাগি থাকোঁতে আৰু টান কুৱেশ্যনটো দেখাৰ পিছত মই পাহৰি গ'লোঁ গোটেইখিনি কৰিবলৈ কাৰণ মেথছৰ কথাই মই এক্সাম্পল ল'ম ইয়াত মেথছ বা ৰিজনিঙৰ টপিকৰ কি হ'ল বহুত ইজি কুৱেশ্যনো আছিলে বহুত ইজি কুৱেশ্যন আছিলে কিন্তু আপোনালোকে আৰম্ভণিতে টান কুৱেশ্যনটো পালে চ' টান কুৱেশ্যনটো পৰাৰ পিছত ইজি কুৱেশ্যনখিনি আপোনালোকে ডিল কৰিব নোৱাৰা হৈ গৈছে চ' তেনে ক্ষেত্ৰত আপুনি কি কৰিব আপোনালোকে টান কুৱেশ্যন মানে যোনটো কুৱেশ্যন টান পায় লগালগ এৰি দিওঁ টান কুৱেশ্যনটোত বেছি সময় লাগি নাথাকিব বেছি সময় নিদিব ইয়াক বেছি টাইম নিদিব ইয়াক টাইম একেবাৰে নিদিব আপোনালোকে সেইটো কুৱেশ্যন এৰি দিয়ক স্কিপ কৰক তাৰ বাকী যিখিনি কুৱেশ্যন আছে সেইখিনি ফাৰ্ষ্টত এটেম্প্ট কৰক সেইখিনি ফাৰ্ষ্টত এটেম্প্ট কৰিম আমি বাকী কুৱেশ্যনবিলাক ফাৰ্ষ্টত এটেম্প্ট কৰি তাৰপিছত আমাৰ যিটো সময় থাকিব তেতিয়াহে আমি টান কুৱেশ্যনটো আহিম কাৰণ আৰম্ভণিতে আমি টান কুৱেশ্যনটো নকৰোঁ আৰম্ভণিতে টান কুৱেশ্যন কৰিলে এইটো বহুত বেছি টাইম কনজিউমিং হ'ব আৰু টাইম কনজিউমিঙৰ লগতে আমি বাকীবিলাকো আমি কৰিবলৈ পাহৰি যাম কাৰণ ইয়াতে আমি গোটেই এফৰ্টটো দি দিম আমাৰ মাইণ্ডটো আমাৰ গোটেই মাইণ্ডটো আমাৰ কি হয় এই টান কুৱেশ্যনটোত ফ'কাছ কৰিব বাকীবিলাকো আমি এটেম্প্ট কৰিবলৈ নোৱাৰা হৈ যাম গতিকে আমি ফাৰ্ষ্টতে যদি আমি টান কুৱেশ্যন পাওঁ টান কুৱেশ্যনটো আমি স্কিপ কৰিম তাৰপিছত আমি বাকীবিলাক এটেম্প্ট কৰিম ঠিক আছে বাকী কুৱেশ্যনবিলাকত বেছি ফ'কাছ কৰিব আৰু সদায় আপোনালোকে নিজৰ ফেভৰেট ছাবজেক্টৰ পৰা ষ্টাৰ্ট কৰিব আৰু যদিহে আপোনালোকৰ মাজে মাজে ফিল হয় যে গোটেই আপোনালোকৰ মাইণ্ডটো ব্লেংক হৈ যোৱা টাইপৰ তেতিয়া আপোনালোকে যোনটো মই কৈছিলোঁ 10 ছেকেণ্ড বা 20 ছেকেণ্ডৰ কাৰণে যোনটো আপোনালোকে মই কৈছিলোঁ যে দীঘলকৈ উশাহ লৈ পিনি লাহে লাহে এৰি দিব লাগে দীঘলকৈ উশাহ ল'ব লাহে লাহে এৰি দিব ৰিলেক্স ফিল কৰিব সেইটো আপোনালোকে যেতিয়া হ'লেও কৰিব পাৰে মাত্ৰ 10 ছেকেণ্ডৰ কাৰণে কৰিলেও আপোনালোকে সেইটো তাৰ ৰিজাল্টটো পাব এতিয়াও আপোনালোকে কৰি চাব পাৰে বৰ্তমানো পঢ়াৰ আগমুহূৰ্তত কৰি চাব পাৰে সেইটো মেথড এপ্লাই কৰি চাব পাৰে একেবাৰে সহজ হয় আৰু আপোনালোকে ৰিজাল্টটো পাব চ' এইখিনি কথা মোৰ আজি ক'বলগীয়া আছিলে যে কি কি কৰিব লাগিব আপোনালোকে আৰম্ভণিতে কেতিয়াও সকলো প্ৰশ্ন নাচাব নিজৰ ফেভৰেট ছাবজেক্টৰ পৰা ষ্টাৰ্ট কৰিব আৰু লগতে এইটো কামো আপোনালোকে কৰি যাব যে আপোনালোকে প্ৰায় এটা ছাবজেক্ট কমপ্লিট কৰাৰ পিছত ধৰি লৈছোঁ আপোনালোকে মেথছৰ বোলে 20টা কুৱেশ্যন আহিছিলে মেথছৰ 20টা কুৱেশ্যন কৰাৰ পিছ মুহূৰ্ততে যদি আপোনালোকে ঘড়ী নিব নিদিয়ে যদিও আপোনালোকে ঘড়ী নিব নিয়ে ঘড়ী নিবলৈ নিদিব চাগে তেতিয়া আপোনালোকে তাত যোনটো এক্সামিনাৰ থাকিব ইনভিজিলেটৰ যিগৰাকী থাকিব তেখেতক আপোনালোকে টাইমটো সুধি গৈ থাকিব নহ'লে আপোনালোকে টাইমটো কেতিয়া পাৰ হৈ গ'ল কেতিয়া 2 ঘণ্টা পাৰ হৈ গ'ল আপোনালোকে তত ধৰিবই নোৱাৰিব গম পাইছে আপোনালোকে চ' আপোনালোকে টাইমটো সময়ে সময়ে সুধি থাকক যে ইমান টাইম গ'ল নহ'লে মেথছত কি হ'ব বহুত বেছি ফ'কাছ মেথছ বা ৰিজনিঙত কি হ'ব বহুত বেছি টাইম কনজিউমিং হয় আপোনালোকে আনচাৰ ওলাই গৈ থাকোঁতে গমেই নাপাব গতিকে সময়ৰ সঠিক সময়ত কৰাটো বহুত বেছি ইম্পৰ্টেণ্ট হয় বা নহ'লে আপোনালোকে পাৰা কুৱেশ্যন ইজি কুৱেশ্যনবিলাকো থাকি আহিব যাৰ কাৰণে আপোনালোকৰ মেৰিট লিষ্টত নামটো নাহিব সেইকাৰণে টাইমটো আপোনালোকে সুধি গৈ থাকিব প্ৰায় 10টা কুৱেশ্যন বা 20টা কুৱেশ্যন ছল্ভ কৰাৰ পিছতে টাইমটো আপোনালোকে সুধি থাকক যে ইমান সময় আছে আপোনালোকে গম পাব চ' এইখিনি আছিলে ক'ব লগা বহুত বেছি ইম্পৰ্টেণ্ট পইণ্ট হয় আশা কৰিছোঁ আপুনি ভালকৈ সকলোবিলাক এটেম্প্ট কৰিব পাৰিব ভালকৈ এক্সামিনেশ্যন দিয়ক ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক বৰ্তমানো আৰু ৰিভিজন বহুত বেছি ভালকৈ কৰি যাওক বৰ্তমানৰ পৰাই বাকী বহুত বেছি শুভেচ্ছা জ্ঞাপন কৰিছোঁ ধন্যবাদ